Rubul aru ruli. Rubul kokae rulitar bhoniye. Rubule class 4 pore. Aru ruliye pore class 2. Diu ta ekaloge school le jay. Ekaloge khela dhula kore. Dui ta majhe bor mil. Obosse majhe khomoye kajia nokora no hoy. Kintu kajia korilo Pish mood to the do power is I. Godulah moi, do it a part of the boys. Rubule in the poem of that Raimata, Dangor Nangokoi Matis. Rulia Skulotia in the Homo Korias. Rubule Moncoile, Rulie, Basmisar Noakois, Mon letter, or Kipitel letter, Likia. He really cole. Ruli, to nazar na ki sentence or armunte pothama koto khodai kipitel orthat borphor akhor hobo lage ruliye kole e hobo de eke akhor he likhile mu bhul koribo na lage to nijor kam ko rubular ruli kotha hani deutak osor lahil ar bujhai kole je ruli akhor tene koi khisi koi likhe na hoy ma ruliye utor dile deuta capital letter to e thake small letter to e thake etai likhile hol bapake bujale hun tonto classot tohot orthat student bu bohe benchot kintu class teacher sokit bohe kio bohe janone na janu ruliye kole titia bapake bujale kio bohe jano কারণ তহঁতৰ ক্লাছ টিচাৰজন তহঁতৰ টিচাৰ তহঁততকৈ ডাঙৰ ঠিক সেইদৰে ইংৰাজী বাক্যৰ আৰম্ভণি আখৰটো সদায় কেপিটেল লেটাৰত লিখিব লাগে ছাত্ৰ ছাত্ৰীসকল বুজিলানে ৰুবুলৰ দেউতাকে ৰুলিক কেপিটেল আৰু স্মল লেটাৰৰ ব্যৱহাৰৰ কথা ক'বলৈ গৈ মনে সজা এটা উদাহৰণ দিছে এতিয়া শুনা কত কত কেপিটেল লেটাৰ বহে এক নম্বৰ ইংৰাজী বাক্যৰ প্ৰথম আখৰটো সদায় কেপিটেল লেটাৰ হৈছে নে ডিচ ইজ এ বয় এই ডিচ শব্দটো টিটো কেপিটেল লেটাৰ দুই নম্বৰ মানুহৰ নামৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হয় নেম অফ পাৰ্চন তিনি নম্বৰ টাইটেল অৰ্থাৎ মানুহৰ নামৰ শেষত লিখা উপাধি বুজাবলৈ শব্দৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ যেনে হাজৰিকা শৰ্মা বৰুৱা ইত্যাদি চাৰি নম্বৰ ঠাইৰ নাম নেম অফ প্লেচ প্ৰথম আখৰটো কেপিটেল লেটাৰ হয় যেনে বিশ্বনাথ বি টু কেপিটেল লেটাৰ তেজপুৰ ডি টু কেপিটেল লেটাৰ পাঁচ নম্বৰ ধৰ্মপুথিৰ প্ৰথম আখৰটো অৰ্থাৎ ৰিলিজিয়াছ বুক দ্য ৰামায়ণ ইত্যাদি ছয় নম্বৰ পৰ্বত শ্ৰেণী অৰ্থাৎ মাউণ্টেইনছ এইবোৰ নামত প্ৰথম আখৰটো কেপিটেল লেটাৰ হয় দ্য হিমালয় সাত নম্বৰ নদ নদী অৰ্থাৎ ৰিভাৰ নেম অফ ৰিভাৰ নদীৰ নামৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হয় যেনে দ্য ব্ৰহ্মপুত্ৰ আঠ নম্বৰ চি অ'চেন সাগৰ মহাসাগৰৰ নামৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হয় দ্য পেচিফিক অ'চেন ন নম্বৰ বাতৰি কাকতৰ নামৰ আগত নেমছ অফ নিউজ পেপাৰ আখৰটো কেপিটেল লেটাৰ হয় যেনে দি আছাম ট্ৰিবিউন দহ নম্বৰ দিন মাহ উৎসৱ ডে মান্থ ফেষ্টিভেল ইত্যাদিৰ নামৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হয় যেনে মান ডে ফেষ্টিভেলৰ নাম বিহু বি টু কেপিটেল লেটাৰ এঘাৰ নম্বৰ আই শব্দটোৰ অৰ্থ যেতিয়া মই হয় তেতিয়া কেপিটেল লেটাৰ লিখিব লাগে যেনে আই এম এ গাৰ্ড আই টু কেপিটেল লেটাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে কথাখিনি বুজি ল'লে ইংলিছ গ্ৰামাৰ অৰ্থাৎ ইংৰাজী ব্যাকৰণ সহজ হৈ পৰিব আৰু শিকাৰ প্ৰতি তোমালোকৰ আগ্ৰহ বাঢ়িব